বিজু আপুনি যদি চাই আমি যদি পুনৰবাৰ ঘূৰি যাও কেতামান দিনৰ পূৰ্বলে যদি আমি প্ৰচাৰৰ ক্ষেত্ৰত চাও বাকযুদ্ধ হৈছিল হিমন্ত হাগ্ৰামাৰ জুজ হৈ পৰিছিল আসলে এটা নামে কৰিব পাৰি যে হিমন্ত হাগ্ৰামাৰ জুজ গৰিকে নিশ্চিতভাৱে ৰাইজ এই যে আকৰ্ষণীয় এটা ৰূপ ললে হিয়া পূৰ্বতে দেখিবলে পোৱা হোৱা নাছিল আৰু 17 বছৰে জনে শাসন কৰি আহিছে যাক বিটিসি প্ৰধান বুলি কোৱা হয় তেওঁ যথেষ্ট আত্মবিশ্বাসী কিন্তু আউল লাগিব পাৰে অংকত হেবৰু আহি পৰিছে এতিয়া বিজু গৰিকে প্ৰেক্ষাপট আকৰ্ষণীয় হৈ পৰিছে বিজু হয় এই মুহূৰ্তত মই এটা কথা ক'ব বিচাৰিম যে এই পৰিৱেশ গোটেই পৰিৱেশটো হ'ল ধুঁৱলী কুঁৱলী এটা কুঁৱলীয়ে আৱৰা এটা পৰিৱেশ আজিৰ এই দিনটোৰ ভোট গণনা আৰম্ভ হোৱাৰ পূৰ্বে এই পুৱাৰ ভাগৰ এই কুঁৱলীয়ে আৱৰা এক পৰিৱেশ মই প্ৰথমে দেখাই লৈছোঁ এই কুঁৱলীয়ে আৱৰা পৰিৱেশ ঠিক একেদৰে বি টি চিৰ এই নিৰ্বাচনত ভোট গণনাৰ দিনটোতো দেখা গৈছে যে আচলতে স্পষ্ট নহয় কোনো পৰিৱেশ কোনে শেষ হাঁহি মাৰিব সেইটো এতিয়াও স্পষ্ট নহয় ধুঁৱলী কুঁৱলীৰ মাজত আছে এই পৰিৱেশ আজি সন্ধিয়াৰ ভাগত এটা সিগনেল ওলাব আসলে কার ফাললৈ গৈছে আসলে বি টি সির শাসনভার সে একটা সিগনেল ওলাব কিন্তু মাজনিশালৈক বা শেষ নিশালৈক আসলে সকলো ফলাফল স্পষ্ট হব জেলা উপায়ুক্তগুলো কৈছে যে পুৱতি নিশালৈক আসলে সকলো ফলাফল ঘোষণা করার সম্ভাবনা আছে কিন্তু দুই এটা সমষ্টিত ওলাব পারে যত ভোট গ্রহণ প্রক্রিয়া ত্বরিত গতি হব কিন্তু এই মুহূর্তে কব বিচারিম যে সেনেধরণে আপনি তুলনা করলে যে এটা ঢলি কুঁৱলি হৈ আছে কোকৰাঝাৰৰ পৰিৱেশ খুব বেছি কুঁৱলি ধূসৰ এখন ছবি খুব ভালকৈ পৰিষ্কাৰকৈ নেদেখি আৰু সঁচাকৈ আজিৰ দিনটো ঠিক একেধৰণৰ এটা কথা আহি পৰিছে বিজয় আপুনি যদি চাই চেক্টৰ UPPLও কাৰণ শান্তি চুক্তিৰ পাছত UPPL আহিয়ে হয়তো আউল লগাই পেলাইছিল সেই ক্ষেত্ৰত হাগ্ৰামাৰ ক্ষেত্ৰত বি টি চি প্ৰধানগৰাকীৰ ক্ষেত্ৰত অংকবোৰত আউল লাগি পৰিছিল তাৰ মাজতে বিজেপিয়ে নতুন মূৰ লৈ ল'লে GSP য'ত সদায় এটা আগ্ৰাসী ৰূপত থাকে এইবুলি সেয়াও এটা ধূসৰ পৰিণত হৈ পৰিছে গতিকে সমগ্ৰ প্ৰক্ৰিয়াটো এনেধৰণে ধূসৰ হৈ পৰিছে য'ত স্পষ্টভাৱে কোনো ধৰণে প্ৰেডিক্ট কৰিব পৰা নাযায় বিজু হয় নিশ্চয়কৈ 17 বছৰ যেতিয়া শাসন কৰিলে BPF মুৰব্বী হাগ্ৰামা মহিলাই নেতৃত্বাধীন চৰকাৰ খন্তা তাৰ পাছত সাধাৰণতে সৰ্বসাধাৰণ মানুহৰ মাজতো কেতবোৰ পৰিৱৰ্তনৰ চিন্তা আহে নতুন প্ৰজন্মৰ কথাই আছে যোৱা 17 বছৰত নতুন প্ৰজন্মই কি দেখিলে সেইটো এটা কথা নতুনকৈ ভোটাৰ আহিছে ঠিক একেদৰে BTR যেতিয়া চুক্তি স্বাক্ষৰ হ'ল 1986ৰ পৰা যি সশস্ত্ৰ সংগ্ৰাম চলাই আহিছিল স্বাধীন বড়োলেণ্ড সাৰ্বভৌম বড়োলেণ্ডৰ দাবীত NDAP তাৰ সেই চাৰিটা ফেকশ্যন যেতিয়া ওলাই আহি শান্তি চুক্তিত ভাৰত চৰকাৰৰ সৈতে কৰিল অসম চৰকাৰ সৈতে ত্ৰিপাক্ষিক চুক্তি কৰিল BTR তাৰ পাছত আচলতে এটা নতুন প্ৰৱাহ আহিল BTC মাজলৈকে আৰু ইলেকশ্যনো ইতিমধ্যে অনুষ্ঠিত হৈ গ'ল তাৰ পূৰ্বে যিসমূহ আচলতে ৰাজনৈতিক জল্পনা কল্পনা আছিল প্ৰচাৰ চলিছিল তাৰ মাজত দেখা গৈছিল যে যোৱা দুটা লোকসভা নিৰ্বাচনত বড়ো কাৰ্ডখন ইয়াত বিশেষভাৱে ৰাজনৈতিক দিশত ব্যৱহাৰ কৰা হ'ল আৰু আলফাৰ প্ৰাক্তন নেতা হীৰা শৰণীয়া ওৰফে নৱ শৰণীয়াই দুটা লোকসভা নিৰ্বাচনত জয়ী হৈ তেওঁ সাংসদ হ'ল তাৰ পাছত দেখা গ'ল এইবাৰ পৰিষদীয় নিৰ্বাচনত BJPয়ে বিশেষভাৱে শেষ মুহূৰ্তত আহি এণ্ট্ৰি মাৰিছে আৰু তেওঁলোকে যেনেধৰণে তেওঁলোকে প্ৰচাৰ চলাল শাসকীয় BPFৰ মুৰব্বী হাগ্ৰামা মহিলাৰ বিৰুদ্ধে বা BPFৰ বিৰুদ্ধে সেইটোৱে আচলতে বড়ো অবড়োৰ যিখন কাৰ্ড অবড়ো কাৰ্ডখনৰ ভোট কৰ্তন যে কৰিব সেইটো নিশ্চিত আৰু হীৰা শৰণীয়াত বহুখিনি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে যে হীৰা শৰণীয়াৰ বাবে এটা বিপদ নিশ্চয় বিজু এই মুহূৰ্তত আমি যিহেতু বিৰতি ল'ব লাগিব বিজু গতিকে বিৰতি ল'ম বিৰতিৰ পাছত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম